Hello, welcome to the Aspire Academy. মই সিদ্ধাৰ্থ, মই তোমালোকৰ ফিজিক্স টিচাৰ। সো আজি এটা ইম্পৰ্টেণ্ট টপিক লৈ পেলাই আহিছোঁ। আজি হৈছে মেইন টপিকটো হৈছে আজি তোমালোকৰ লজ অফ মোশ্যন। আজি মেইন টপিকটো হৈছে লজ অফ মোশ্যন। সো আজি লজ অফ মোশ্যনৰ ওপৰত আজি আলোচনা কৰিম। সো মেইন টপিকটো হৈছে আজি লজ অফ মোশ্যন। লজ অফ মোশ্যন বুলি ক'লে আমি তাক নিউটনছ লজ অফ মোশ্যন বুলিও ক'ব পাৰোঁ, বিকজ Newton gave this famous laws. This is Newton's laws of motion. Laws of motion. So Newton's laws of motion start কৰাৰ আগত তাত মেইন বস্তু হৈছে নিউটনছৰ কেইটা ল দিলে অলৰেডি। নিউটন তিনিটা ল দিছিলে, নিউটন ফাৰ্ষ্ট ল অফ মোশ্যন, নিউটন ছেকেণ্ড ল অফ মোশ্যন এণ্ড নিউটন থাৰ্ড ল অফ মোশ্যন। চ' নিউটনৰ মোশ্যন লজ অফ মোশ্যনৰ ওপৰত আমি আলোচনা কৰাৰ আগতে আমি ফ'ৰ্ছৰ কনচেপ্টটো জানিব লাগিব। হোৱাট ইজ কল্ড ফ'ৰ্ছ? ফাৰ্ষ্ট ফ'ৰ্ছৰ কনচেপ্টটো আমি জানিব লাগিব। কি হয় ফ'ৰ্ছ? ফ'ৰ্ছটো হৈছে তোমাৰ কি হয়? ফ'ৰ্ছ হৈছে পুলিং এণ্ড পুচিং এন অবজেক্ট। আমি যদি এটা বস্তুক টানো বা ঠেলোঁ, সেইটো আমি কেনেকৈ টনা ঠেলাটো হ'ব, সেইটো এটা ফ'ৰ্ছৰ কনচেপ্ট বুলি আমি জানো। আমি সৰু ক্লাছত আমি পঢ়ি আহিছোঁ যে নাইনতো পঢ়ি আহিছোঁ যে পুলিং এণ্ড পুচিং এন অবজেক্ট ইজ কল্ড ফ'ৰ্ছ। এটা পাৰ্টিকুলাৰ অবজেক্ট আমি যদি পুল আৰু পুছ কৰোঁ, সেইটোক আমি কি কৰা বুলি ক'ম? ফ'ৰ্ছ এপ্লাই কৰা বুলি ক'ম, হয় নাই? চ' ফ'ৰ্ছ এপ্লাই কৰা বুলি কোৱাৰ কাৰণে আমাৰ হ'ব এইটো পুলিং, এইটো ফ'ৰ্ছৰ কনচেপ্ট। এতিয়া নিউটনে এতিয়া ফ'ৰ্ছৰ কনচেপ্টটো বেলেগভাৱে এক্সপ্ৰেছ কৰিছে, সেইটো আমি নিউটন ছেকেণ্ড লত আমি পঢ়িবলৈ পাম। চ' এতিয়া ফাৰ্ষ্টতে হ'ল নিউটন ছেকেণ্ড ল কৰাৰ আগত নিউটনৰ তিনিটা ল আছিলে। নিউটনছ লজ অফ মোশ্যনৰ তিনিটা ল আছে। এটা ল হৈছে নিউটনছ ফাৰ্ষ্ট ল অফ মোশ্যন, নিউটনছ ফাৰ্ষ্ট ল অফ মোশ্যন, লজ অফ মোশ্যন। Number 2, Newton's second law of motion. Second law of motion. Next one is called Newton's third law of motion. So these are the three laws of motion: Newton's first law of motion, Newton's second law of motion, and Newton's third law of motion. These are called Newton's. This is called Newton's laws of motion. So Newton laws of motion to start কৰিলোঁ যে নিউটনছে এই ল গিটাৰ ওপৰত এক্সপ্লেইন কৰিলে। চ' আমি এতিয়া কি ক'লোঁ যে ফ'ৰ্ছ কি বস্তু? চ' হোৱাট ইজ কল্ড ফ'ৰ্ছ? পুলিং এণ্ড পুচিং অফ অবজেক্ট। আমি যদি বস্তুক যদি টানো আৰু ঠেলোঁ, সেইটো অবজেক্টটো কি হ'ব? সেইটো আমি ফ'ৰ্ছ এপ্লাই কৰা বুলি ক'ম। তো তাৰ পাছত আমি জানিব লাগিব যে ইনাৰ্চিয়া বস্তু কি? হোৱাট ইজ কল্ড লজ অফ ইনাৰ্চিয়া? So first of all, আমি নিউটনছ ফাৰ্ষ্ট ল অফ মোশ্যন পালে এইটো কোৱা হ'ব লজ অফ ইনাৰ্চিয়া বুলি কয়। নিউটনছ ফাৰ্ষ্ট লটো কোৱা হ'ব লজ অফ ইনাৰ্চিয়া। So laws of inertia. So inertia বুলি ক'লে কি বুজিবা? Inertia it is an inherent property of the material by body by virtue of which it cannot change by itself or state of rest or uniform motion in a straight line is called inertia. মানে যে কি ক'লে যে a material body by virtue of which it cannot change itself or state of rest or uniform motion. এটা পাৰ্টিকুলাৰ বডি এটাই কেতিয়া সি নিজে ৰেষ্টত নাথাকে বা তাক আমি সি নিজে মুভমেণ্টো নকৰে, সেনেকুৱা ধৰণৰ বস্তুটোক আমি ক'ম ইনাৰ্চিয়া। চ' ইনাৰ্চিয়া এতিয়া লজ অফ ইনাৰ্চিয়া কি হ'ব? এতিয়া নিউটন ফাৰ্ষ্ট ল অফ মোশ্যনক আমি কি বুলি ক'ম? ইনাৰ্চিয়া। ফাৰ্ষ্টতে আজি শিকিম নিউটনছ লজ অফ মোশ্যন। নিউটনৰ লজ অফ মোশ্যনটোক আমি কি বুলি কওঁ? ফাৰ্ষ্ট ল অফ মোশ্যনটোক লজ অফ ইনাৰ্চিয়া বুলিও কওঁ। চ' হোৱাট ইজ লজ অফ ইনাৰ্চিয়া? এতিয়া লজ অফ ইনাৰ্চিয়া বুলি ক'লে ইনাৰ্চিয়াৰ এক্সাম্পল দিবলৈ গ'লে ধৰণে কি হ'ব? ছাপ'জ তুমি এখন বাছত বহি আছা, বাছখনো ৰৈ আছে, বহি আছে, ছাডেনলি সি ষ্টাৰ্ট দিলে কি হ'ব? তুমি পিছফালে বেকৱাৰ্ডভাৱে গুচি যাবা। এনেকৈ তুমি বাছ এখনত বহি আছা, ছাডেনলি ষ্টাৰ্ট দিলে কি হ'ব? তুমি পিছফালে গুচি যাবা নাযাবা? পিছফালে গুচি গ'লে কি হ'ল তোমাৰ? পিছফালে কেলৈ গুচি গ'লা? পিছফালে গুচি গ'লা কেলৈ? চ' কিয় পিছফালে গুচি গ'লা? সেইটো হৈছে ছাপ'জ তোমাৰ এটা বডিটো, আমি বডিটো দুটা ভাগত বিভক্ত কৰিলোঁ। এইটো হিউমেন বিং, এইটো আপাৰ বডি, এইটো লোৱাৰ বডি বুলি ক'ম, লোৱাৰ পাৰ্ট। অ'কে, দুটা হৈছে এটা আপাৰ পাৰ্ট, এটা লোৱাৰ পাৰ্ট। চ' আপাৰ পাৰ্ট আৰু লোৱাৰ পাৰ্ট। ছাপ'জ এতিয়া বাছখনত তুমি বহি আছা, চ' বাছখনত ছাপ'জ বহি আছা, বহি থাকোঁতে কি হ'ল? ছাপ'জ ছাডেনলি ষ্টাৰ্ট হৈ গ'ল। ষ্টাৰ্ট হ'লে কি হ'ল? তলৰ বডিটো কি হ'ল? মুভমেণ্ট অৱস্থাত গুচি গ'ল, বাট ওপৰৰ বডিটো সি ৰেষ্টতে থাকিব বিচাৰিব। চ' সেইফালে সি মুভ বেকৱাৰ্ড। বুজি পালানে?
মানে কি সাপোজ বাছখনে ষ্টাৰ্ট কৰিলে যে সাডেনলি ষ্টাৰ্ট কৰিলে কি হ'ব তোমাৰ তো ব্যাকৱাৰ্ড হৈ গলা তুমি ব্যাকৱাৰ্ড মোশনত গুচি গলা কেলে গুচি গলা বিকজ ওপৰৰ তলৰ বডিটো তোমাৰ মুভমেন্টৰ গুচি গল আৰু ওপৰৰ বডিটো ৰেষ্টতে আছিল প্ৰথমতে ৰেষ্টত হিয়ৰে ৰেষ্টত থাকিলে হি ৰেষ্টতে থাকিব বিচাৰিব হেতু কাৰণে কি হৈ গল হি টু মুভ ব্যাকৱাৰ্ড সো আনাদাৰ এটা এক্সাম্পল দিও সাপোজ তুমি বাছখনত গৈ আছা ই গৈ আছে বাছখন গৈ আছে সাডেনলি হি ব্ৰেকটো ষ্টপ ৰখাই দিলো ব্ৰেক মাৰি দিলে কি হ'ব তুমি মুভ ফৰৱাৰ্ড হ'বা হয় নহয় বাজাৰ ব্ৰেক মাৰি দিলে কি হ'ব ব্ৰেক মাৰিলে কি হ'ল তুমি মুভ ফৰৱাৰ্ড হ'বা মুভ ফৰৱাৰ্ড কি হ'ল অলৰেডি দিস ইজ আপাৰ পাৰ্ট এটা আপাৰ পাৰ্ট এটো লোৱাৰ পাৰ্ট আছে সো আপাৰ পাৰ্ট আৰু লোৱাৰ পাৰ্টটোত কি থাকিব তোমাৰ গাড়ীখনৰ লগত তুমি টাচ হৈ থাকে ডাইৰেক্ট টাচ হৈ থাকিলে কি হ'ল তোমাৰ যেতিয়া তুমি গৈ থাকিবা তেতিয়া গোটেই বডিটো মুভমেন্টত হৈ আছে যেতিয়া তোমাৰ ব্ৰেক মাৰি দিয়াৰ লগে লগে কি হ'ল লোৱাৰ পাৰ্টটো ৰেষ্ট পজিশন আহিবলৈ চেষ্টা কৰিব বাট আপাৰ পাৰ্টটো তোমাৰ হতে মুভমেন্টত আছে নাই হেকানে মুভ ফৰৱাৰ্ড বুজিলা সো এটো হৈছে তোমাৰ হেতু কিটা হৈছে লজ অফ ইনাৰ্চিয়াৰ এক্সাম্পল সাপোজ আৰু এটা এক্সাম্পল আছে সাপোজ এটা বিকাৰ ললা বিকাৰত পানী অলপ লৈ ললা সব চপিকে ওপৰত এখন ডাঠ কাগজ দিলা বিকাৰটো মুখত ডাঠ কাগজ এখন দিলা এই ডাঠ কাগজৰ ওপৰত তুমি কইনছ এটা থৈ দিছা ওকে থৈ দিছা সাডেনলি তুমি কি কৰিলা তোমাৰ ডাঠ কাগজখন হঠাৎ টানি আনিলা তো কি হ'ব তোমাৰ ওপৰত থকা তুমি যেটো কইনছ আছিল হে কইনছটো কি হৈ যাব তলত পৰি যাব মানে কি বুজি পালা তাৰ কাৰণে হি হঠাৎ ৰেষ্টত আছিল সো হি ৰেষ্টতে থাকিব পাৰিব বিচাৰিব হয় না সাডেনলি কিন্তু হি লগৰ কাগজখন লগটো গুছি নগল বিকজ হেতু কাৰণে কি কয় এটো লজ অফ ইনাৰ্চিয়া এটা তোমাৰ এক্সাম্পল সো আৰু এটা হৈছে তোমাৰ ট্ৰি আছে ট্ৰি তোমাৰ গছ এজোপা আছে গছজোপা তুমি সাধাৰণতে জোৰকে জুকাৰি দিলা তাত কি হ'ল তোমাৰ পাতবোৰ তললে হৰি পৰিলে মানে কি এটোতে ওয়ান কাইন্ড লজ অফ ইনাৰ্চিয়া হি পাতবোৰ ৰেষ্টত আছিল সিঙি গল কিন্তু হি নিজৰ ৰেষ্টত থাকিব বিচাৰিব হেকান তললে পৰি গল তাৰছতে আগৰ গৰমৰ দিনত ঠাণ্ডাৰ দিনত কি হয় আমাৰ কম্বলবোৰ কি হয় আমাৰ মাহতে কি কৰে ৰ'দত দিবলৈ চেষ্টা কৰে ৰ'দত দিয়ে এডাল ডাঙৰ লাঠিৰে কম্বলখনত মাৰে নে নামাৰে জুৰে বিকজ তাৰ পৰা ধুলি মাকতিবোৰ যেতে অটৰাই দিয়ে হে ধুলি মাকতিবোৰ যেতে মাৰি দিয়ে এটো গুড এক্সাম্পল অফ লজ অফ ইনাৰ্চিয়া মানে কি তাত থকা ধুলি মাকতিবোৰ সদায় তললে পৰি যায় যেতে সো হেতু কাৰণে কি কৰে দিস ইজ লজ অফ ইনাৰ্চিয়া সো these are called inertial laws of inertia এটা এক্সাম্পল সো এটো নিউটনস laws tour first law of motion or every example so laws of inertia there are three types of laws of inertia that's called inertia of rest another one next one is called inertia of motion and third one is called inertia of direction so inertia of rest there are three types of inertia of rest inertia of motion and inertia of direction so egita hoise tomar mane tomar inertia bhag so inertia of rest inertia of motion and inertia of direction so এটা inertia of rest বুলি কি কম inertia of rest মানে কি যদি এটা পাৰ্টিকুলাৰ বডি এটা হতে ৰেষ্টত থাকে হি হতে ৰেষ্টত থাকিব বিচাৰিব যেনেকে মই অলৰেডি তোমাৰ বাছৰ এক্সাম্পল দিলো তো বহি আছিলা সাডেনলি বাছখন মুভ কৰি দিলে ই তললে পিছফালে গুচি গল এটো inertia of restৰ তোমাৰ এক্সাম্পল তাৰছত নেক্সট আহিলে inertia of motion কি হয় inertia of motion কি হ'ব সাপোজ তুমি গাড়ীখনত গৈ আছা ড্ৰাইভাৰটোৱে ড্ৰাইভাৰটোৱে ব্ৰেক মাৰি দিলে কি হ'ব তুমি মুভ ফৰৱাৰ্ড হ'বা মানে কি inertia of motion মানে কি তুমি মুভমেন্ট কৰি আছিলা সাডেনলি তোমাৰ ৰখি গল কি তুমি নিজৰ পাপাৰ পাৰ্টতে হদাই মুভ কৰিব বিচাৰিব হেকান তুমি আগফালে হাউলি যোৱা সো এটো হৈছে inertia of motion মানে কি যদি এটা বস্তু এটা হদাই গৈ থাকিলে হি নিজে গৈ থাকিব বিচাৰিব until and unless we cannot apply the external agency আৰু যদি হদাই ৰেষ্টত থাকে হি হদাই ৰেষ্টত থাকিব বিচাৰিব নেক্সট হল তোমাৰ inertia of direction মানে কি সাপোজ তুমি ডাইৰেকশন দ্যাট চেঞ্জ সাপোজ এটা তুমি মানে হিলি এৰিয়াত গৈ আছা এনেকুৱা কাৰ্ভি ৰোডত গৈ আছা এই ৰাস্তাটো সাপোজ এনেকুৱা ৰাস্তাত তোমাৰ গাড়ীখন গৈ আছে এনেকে গাড়ীখন গৈ আছে হিলি এৰিয়াত গৈ সাপোজ তোমাৰ টাৰ্ণ ললে কি হয় তোমাৰ ডাইৰেকশনটো তোমাৰ নিজৰ ডাইৰেকশন তুমি সাপোজ গাড়ীখনত গৈ আছা তোমাৰ গাড়ীখন টাৰ্ণ ললে পাছে এনেকে গুচি গল আকৌ টাৰ্ণ লৈ এনেকে যাব লওঁতে তুমিও কি এনেকে তাহাঁতৰ গাড়ীৰ মতে তুমি টাৰ্ণ নোলোৱা নহয়
তোমাৰ নিজৰ বডিটোৱে কি কৰে তুমি যিটো টাৰ্ণ লৈছিলে সেই ডাইৰেকশ্যনতে যাবলৈ চেষ্টা কৰে মানে তুমি যদি এনেকৈ টাৰ্ণ লৈছিলা ই যদি এনেকৈ গুচি আহি তোমাৰ ডাইৰেকশ্যনটো এইফালে হৈ যাব তুমি যদি এনেকৈ গুচি আহা তাৰ ডাইৰেকশ্যনটো এইটো ডাইৰেকশ্যন হৈ যাব তো এনেকৈ গুচি গ'লে তোমাৰ ডাইৰেকশ্যনটো এনেকৈ চ' ডাইৰেকশ্যন দিছ ইজ কল ইনাৰ্চিয়া অফ ডাইৰেকশ্যন বুলি ক'ব পাৰি এতিয়া বুজি পালানে চ' দিছ ইজ কল ইনাৰ্চিয়া অফ ৰেষ্ট ইনাৰ্চিয়া অফ মোশ্যন এণ্ড ইনাৰ্চিয়া অফ ডাইৰেকশ্যন চ' এইবোৰে কি হৈছে নিউটনছ ফাৰ্ষ্ট ল' ওপৰত পৰে এইটো হৈছে নিউটন ফাৰ্ষ্ট ল' নিউটন ফাৰ্ষ্ট লটো কি বুজ এক্সপ্ৰেছ কৰে নিউটন ফাৰ্ষ্ট লটোৱে কি এক্সপ্ৰেছ কৰে এভৰিবডি কণ্টিনিউছ ইজ ইট ইজ ইউনিফৰ্ম ৰেষ্ট অৰ ইউনিফৰ্ম মোশ্যন আনটিল এণ্ড আনলেছ উই কেনট এপ্লাই দ্য হোৱাট এক্সটাৰ্নেল এনাৰ্জি মানে নিউটন ফাৰ্ষ্ট লটোৱে কি বুজাইছে যদি তুমি এটা পাৰ্টিকুলাৰ বডি এটা এইটো ৰেষ্টত থাকিলে সদায় সেই ৰেষ্টতে থাকিব বিচাৰিব বা মুভ কৰিলে সদায় মুভে কৰিব বিচাৰিব আনটিল এণ্ড আনলেছ উই কেনট এক্সটাৰ্নেল এজেঞ্চি আমি যেতিয়ালৈকে আমি তাৰ এক্সটাৰ্নেল ফ'ৰ্চ বা এক্সটাৰ্নেল এজেঞ্চি এপ্লাই নকৰোঁ তেতিয়ালৈকে সি সদায় ৰেষ্টত থাকিলে ৰেষ্টত থাকিব বিচাৰিব আৰু গতি কৰিলে বা মুভ কৰিলে সি মুভে কৰিব বিচাৰিব সেইটো হৈছে নিউটন ফাৰ্ষ্ট ল অফ মোশ্যনৰ ডেফিনেশ্যন আৰু নিউটন ফাৰ্ষ্ট ল অফ মোশ্যনৰ ডেফিনেশ্যন আৰু তাৰ কি আমি এক্সাম্পলখিনি তুমি অলৰেডি তোমাক এক্সপ্লেইন কৰিলোঁ দিছ ইজ কল লজ অফ ইনাৰ্চিয়া আৰু বহুত ধৰণৰ আছে তোমাৰ এক্সাম্পল মই পিছত ক'ম তো আজি তোমাৰ নিউটন ফাৰ্ষ্ট ল অফ মোশ্যনৰ ওপৰত তোমালোকৰ এইখিনি এক্সপ্লেইন কৰিলোঁ চ' নিউটনছ ফাৰ্ষ্ট ল অফ মোশ্যন এইটোৱে হয় চ' নেক্সট হ'ল নিউটনছ কি হ'ব ছেকেণ্ড ল অফ মোশ্যন নেক্সট হ'ল নিউটনছ ছেকেণ্ড ল অফ মোশ্যন চ' নিউটন ছেকেণ্ড ল অফ মোশ্যনটো ক'ৰ পৰা আহিব এতিয়া নিউটন ছেকেণ্ড ল অফ মোশ্যনটো ষ্টাৰ্ট কৰাৰ আগতে তোমালোকক আমি এটা নতুন এটা কনচেপ্ট দিওঁ সেইটো হৈছে মমেণ্টামৰ কনচেপ্ট চ' কি বস্তুটো মমেণ্টাম মানে লিনিয়াৰ মমেণ্টাম বুলি এটা কনচেপ্ট আছে লিনিয়াৰ মমেণ্টামক আমি কিৰে লিখোঁ স্মল লেটাৰ পিৰে লিখোঁ চ' লিনিয়াৰ মমেণ্টাম মানে কি ইট ইজ এ প্ৰডাক্ট অফ মাছ ইনটু ভেলচিটি মাছ আৰু ভেলচিটিক যদি আমি মাল্টিপ্লাই কৰোঁ সেইটো হৈ যাব মমেণ্টাম পি ইজ ইকুৱেল টু আমি কি লিখিম এম ভি এইটো হৈছে লিনিয়াৰ মমেণ্টাম বা মমেণ্টামৰ ফৰ্মুলা অ'কে বুজি পাইছা কথাখিনি চ' লিনিয়াৰ মমেণ্টাম বুলি ক'লে কি বুজি পা প্ৰডাক্ট অফ মাছ ইনটু ভেলচিটি চ' মমেণ্টামৰ SI ইউনিট কি হ'ব মমেণ্টামৰ SI ইউনিট হ'ব কিমান পি ইজ ইকুৱেল টু হোৱাট এম ভি চ' এমৰ জেগাত কি লিখিব পাৰোঁ কেজি ভেলচিটিৰ জেগাত ভেলচিটি SI ইউনিট কিমান মিটাৰ পাৰ ছেকেণ্ড চ' কেজি মিটাৰ পাৰ ছেকেণ্ড ইজ কল SI ইউনিট অফ মমেণ্টাম মানে কেজি মিটাৰ পাৰ ছেকেণ্ড এইটো হৈছে মমেণ্টামৰ SI ইউনিট অ'কে এইটো বুজি পালা চ' মমেণ্টাম বুলি ক'লে তোমালোকৰ বহুত আছে তোমাৰ মমেণ্টাম বুলি তোমাৰ মমেণ্টাম ইজ এ কোৱান্টিটি বা পজেছ বাই বডি or it is equal to the product of mass into velocity so product of mass into velocity যদি কৰোঁ সেইটো ক'ব momentum okay so এটা momentum টো আমি নিউটন সেকেন্ড ল বুজোৱাৰ আগতে momentumৰ কনসেপ্টটোৱে বহুত ইম্পৰ্টেন্ট সেই কনসেপ্টটো তোমালোকে গম পালা momentum মানে কি product of mass into velocity মানে মাছ এটা আছে মাছটোৰ লগত যদি ভেলচিটি হে মাছটো যদি এটা পাৰ্টিকুলাৰ ভেলচিটিত মুভ কৰি আছে সেই ভেলচিটিৰ লগত আমি যদি মাছটো মাল্টিপ্লাই কৰি দিওঁ এটা নতুন এটা প্ৰডাক্ট এটা পাম নতুন এটা কোৱান্টিটি পাম সেই কোৱান্টিটিটোক আমি কি বুলি কওঁ মমেণ্টাম বুলি কওঁ মনত ৰাখিবা এইটো বস্তু একো এটা তেনে সাধাৰণ বস্তু এইখিনি বস্তু মনত ৰাখিবা ওকে সো নেক্সট আহিলে নেক্সট বস্তুটো হৈছে তোমাৰ নিউটন সেকেন্ড ল অফ মোশন তো নিউটন সেকেন্ড ল অফ মোশনটো মমেণ্টামটো কৰাৰ পাছতহে আমি হেক কৰিব পাৰিম এটা নিউটন সেকেন্ড ল অফ মোশনটো ডাইৰেক্ট মই কম নিউটন সেকেন্ড ল অফ মোশনটো হৈছে ৰেট অফ চেঞ্জ অফ মমেণ্টাম ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু দা ফোৰ্স এপ্লাইড মানে বুজি পালানে যদি আমি ৰেট অফ চেঞ্জ অফ মমেণ্টাম ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু দা ফোৰ্স এপ্লাইড মানে যদি এটা পাৰ্টিকুলাৰ বডি এটাক আমি ফোৰ্স এপ্লাই কৰোঁ তেতিয়া কি হ'ব সেই পাৰ্টিকুলাৰ বডিটোৰ ৰেট অফ চেঞ্জ অফ মমেণ্টামৰ লগত সমান মানে কি ৰেট অফ চেঞ্জ অফ মমেণ্টামৰ ৰেট বুলি ক'লে কি ক'বা মমেণ্টাম ডিভাইডেড বাই টাইম চেঞ্জ ইন মমেণ্টাম ডিভাইডেড বাই টাইম বুজি পাইছেনে চ' এইটো হৈছে মমেণ্টামৰ ৰেট অফ চেঞ্জ অফ মমেণ্টাম ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু দা ফোৰ্স এপ্লাইড এইটো আমি তাক এটা এক্সপ্ৰেছন কৰিম কি হ'ব এক্সপ্ৰেছ কৰিলে তাক তোমাক কেনে লিখিম দা ৰেট অফ চেঞ্জ অফ মমেণ্টাম the rate of change of momentum is directly proportional to
directly proportional to the force applied by applied force লিখিব পাৰা applied force এটো হৈছে নিউটন সেকেন্ড ল অফ মোশনৰ তোমাৰ তো কি statement তো rate of change of momentum is directly proportional to the তোমাৰ কি applied force তাক আমি এটা ম্যাথমেটিক্যালি কেনে এক্সপ্ৰেছ কৰিব পাৰো তো আমি এটা কেনে ম্যাথমেটিক্যালি কেনে এক্সপ্ৰেছ কৰো নিউটন সেকেন্ড ল অফ মোশনক আমি ম্যাথমেটিক্যালি কেনে এক্সপ্ৰেছ কৰিম সো নিউটন সেকেন্ড ল অফ মোশনক ম্যাথমেটিক্যালি এক্সপ্ৰেছ কৰিবলৈ হলে ফাৰ্ষ্টতে আমি জানো যে the linear momentum কথাটো আহিব ফাৰ্ষ্টতে the linear momentum will be what মানে এটা পার্টিকুলার বডি এটা মাস m ই v ভেলোসিটি মুভ কৰি আছে তেতে কি হ'ব লিনিয়ার মোমেন্টাম কি হ'ব p হ'ব m into v সো এটো ইকুয়েশন নাম্বার আমি 1 কৰিলো সো ইকুয়েশন নাম্বার 1 টুক আমি কি কৰিম এ ডিফারেন্সিয়েট কৰি দিম উইথ রেসপেক্ট টু টাইম t সো differentiating equation 1 with respect to কি হলৰ কৰিম with respect to time t লে with respect to time t আমি differentiate কৰিম মানে কি হ'ব dp by dt is equal to কি হ'ব m dv by dt হ'ব নহ'ব বা আমি এনেকেও লিখিব পাৰো dp by dt এক সেকেন্ড dp by dt differentiate কৰিলো or ddt of mv differentiate কৰিলো both side তো এটো আমি কি লিখিব পাৰো dp by dt is equal to m dv by dt okay so m dv by dt so m dv by dt যদি হয় so আমি এটা কি লিখিব পাৰো আমি অ্যাসিলারেশন মানে কি জানো velocity by time or আমি কি লিখিব পাৰো dv by dt লিখিব পাৰো change in velocity divided by time so এটা আমি কি লিখিব পাৰো dp by dt is equal to what m a so this is equation number 1 বুলি ধৰি ললা বুজি পাইছা না বস্তুটো কেনে কৰিলো তো লিনিয়াৰ মোমেন্টাম is equal to what p is equal to mv তা ইকুয়েশন 1 টুক আমি with respect to one time আমি এটা ডিফারেন্সিয়েট কৰিলো তো dp by dt ddt of mv so mv যদি হয় কি হ'ব dp by dt is equal to m dv by dt और dv by dt মানে কি হৈছে তোমাৰ কি ma হৈ গল সো নেক্সট আমি এখিনিতে গুটেখিনি হেক কৰি দিছো কৰি পেলাই সো এতিয়া আমি এটো এক্সপ্ৰেছনটো আমি পুৰা কেনে কৰিম সো অ্যাকর্ডিং টু নিউটন সেকেন্ড ল অফ মোশন কি অলৰেডি মই তোমালোকক কৈ আহিছো অ্যাকর্ডিং টু নিউটনস সেকেন্ড ল নিউটন সেকেন্ড ল মতে কি হয় নিউটন সেকেন্ড ল মতে কি হয় আমি জানো অ্যাপ্লাইড ফোর্স ইজ ইকুয়াল টু হোয়াট আমি জানো যে applied force already মই কৈ আহিছো applied force is equal to what rate of change of or rate is equal to হয় proportion to rate of change of momentum আমি জানো না জানো rate of change of momentum আমি অলরেডি কৈ আছিলো মানে তোমার নিউটন সেকেন্ড ল the rate of change of momentum is directly proportional to the force applied so force applied is proportional to rate of change of momentum so আমি কি লিখিব পাৰো ইয়াৰ পৰা আমি কি লিখিব পাৰো so f applied force আমি f directly proportional to what rate of change of momentum means dp by dt so dp by dt or আমি কি জানো rate of change of f is proportional to what আমি dp by dt is আমি কি জানো ma because আমি কি পালো from equation 1 equation 1 পৰা আমি কিলো f is proportional to ma so f is equal to কি হ'ব এটা constant k ma আমি কনসিডার কৰো k ma so now after that k to is a constant k value to আমি যদি 1 বুলি লিখো k value যদি আমি 1 লিখো if k is equal to 1 then force is equal to কি হৈ যাব mass into acceleration so this is the famous force formula f is equal to ma f is equal to ma to তাৰ পৰা আহিলে so গম পালা নহয় এটো হৈছে তোমাৰ expression for মানে mathematical expression for our Newton second law of motion Newton second law of motion তো আমি এনেকৈ এক্সপ্ৰেছ কৰিব পাৰো বুজি পালা নে কেনে কৰিছো the linear momentum to কি হল p is equal to mv বুলি জানো তো p is equal to mv to আমি ফাৰ্ষ্টতে ডিফাৰেন্সিয়েট with respect to time কৰিছো
ওকে ডিফাৰেন্সিয়েট উইথ ৰেসপেক্ট টু টাইম কৰাৰ পাছত আমি কি পালো dp/dt = ma সো এটা তাক আমি ইকুৱেশ্যন নম্বৰ 1 বুলি কনসিডাৰ কৰিলো তাৰ পাছত আমি কি জানো এতিয়া প্ৰথমতে আমি কি কৰিলো কত মোমেন্টামৰ কামখিনি কৰি ললো তাৰ পাছত আমি কি জানো নিউটন according to Newton's second law of motion এই Newton's second law of motionৰ মিনিংটো কি আছিল যে rate of change of momentum is directly proportional to the force applied so এতিয়া force applied is proportional rate of change of momentum লিখিব পাৰো তাৰ পা কি লিখিলো f is proportional dp/dt yes তোমালোকে বুজি পাইছা চাগে so f is proportional ma তুমি সুধিব পাৰা ma টো কৰ পৰা আহিলে because equation number 1 টো কনসিডাৰ কৰিলো dp/dt মানে ma so আমি ma ভ্যালুটো বহাই দিছো so kf = kma so f = ma তো মেইন ফৰ্মুলাটো আমি উলালে so এটা আমি কি লিখিলো যে according to Newton's second law of motion আমি কি পালো force = product of mass into acceleration এতিয়া আমি অলৰেডি খৰু ক্লাছত কি পাইছিলো ফোৰ্সৰ মানে ডেফিনেশন পুলিং আৰু পুশিং যদি এটা পাৰ্টিকুলাৰ বডি এটাক আমি টানি দিও বা ঠেলি দিও হেতু আমি ফোর্স এপ্লাই কৰা বুলি কওঁ কিন্তু according to এতিয়া তোমালোকৰ তাৰ ডেফিনেশন চেঞ্জ হ'ব because এটা হায়াৰ ষ্টাডিত তুমি ফোর্সটো বা টনা ঠেলা বুলি ক'ব নোৱাৰা বুজি পাইছা না এটা তুমি এটা কি কবা ম্যাথমেটিক্যালি তাক আমি এক্সপ্ৰেছ বিলিভ কৰিম ফোর্স = product of mass into acceleration mass আৰু acceleration প্ৰডাকশনটোৱে হৈছে তোমাৰ ফোর্স আৰু তুমি তাক নিউটন সেকেন্ড ল হিচাপে কি কিব পৰা rate of change of momentum is directly proportional to force applied so এটা ফোর্স তো আমি উলিয়ালো ফোর্স তো হৈছে product of mass into acceleration so এটা কি কম এটা কি হ'ব ফাৰ্স্টতে প্ৰথমতে এটা কি লিখিম ফোর্সৰ SI ইউনিট কি হ'ব SI unit of force so SI unit of force to kiman ami force = ami keneke uliam unit bur keneke uliay force = ma m mane ki massor unit ki hoy kg acceleration unit ki hoy meter per second square so kg meter per second square hoise SI unit of force but kg meter per second square to আমি আৰু কেনেকৈ লিখিব পাৰো নিউটন বুলি কওঁ it is collectively known as newton n so SI unit of force is equal to newton বুলি আমি ক'ব পাৰো okay so আৰু এটা বস্তু আছে SI unit কলো এটা CGS তো কোৱা CGS unit of force কি হ'ব unit of force কি হ'ব CGS unit of force already same formula to likhi loa f = any ma so massor CGS unit kiman gram acceleration unit CGS unit kiman centimeter per second square so a gram centimeter per second square to ki kohabo dyne dyne or dyn boli likhibo paro so eta ami duta unit palo eta unit paisu SI unit is equal to what newton aru CGS unit to ki hoise dyne boli লিখিব পাৰো so SI unit আৰু CGS unit কথাটো আমি পঢ়িলো okay next all the relationship between এটাৰ বস্তুটো আছে relationship কি হ'ব relationship between নিউটন আৰু ডাইনৰ মাজত কি হ'ব relation between নিউটন and ডাইনৰ মাজত relation to কি হেতু আহি থাকে মই লিখি দিছো নিউটন and ডাইন তো relationship between Newton and Dyno মাজৰ relation to কি হ'ব so এটা 1 Newton is equal to আমি কি লিখিব পাৰো 1 Newton is equal to 1 kg meter per second square বুলি আমি লিখিব পাৰো 1 kg meter per second square বুলি আমি লিখিব পাৰো so 1 kg meter per second square বুলি লিখাৰ পাছত আমি ইয়াক কি লিখো এটা আমি ইয়াক ডাইনলে কনভাৰ্ট কৰি আছো so ডাইনলে CGS ত কনভাৰ্ট কৰি আছো so kg টো আমি CGS ত নিলে কি লিখিম 1000 গ্রাম হবনে তো 1 kg is equal to what 1 kg is equal to কি হয় 1000 গ্রাম সো হেতু কাৰণে তাত 1000 গ্রাম লিখিলো সো নেক্সট হ'ব কি বাই ইনটু মিটাৰ আছে how many meter is equal to 1 how many centimeter is equal to 1 meter কিমান সেন্টিমিটার 1 মিটার হয় 100 সেন্টিমিটার সো 100 সেন্টিমিটার লিখা because 1 meter is equal to what 100 centimeter so second to second square হৈ যাব okay so after that eto ami ki likhibo paru 10 to the power 3 gram into 10 to the power 2 centimeter per second square to after plus koile ki hobo 10 to the power 5 gram centimeter per second square so gram centimeter per square to ami ki boli koru dyne boli likhibo paru so bujila na nai
সো এতিয়া আপা কি বুজি পালা 1 নিউটন ইজ ইকুয়াল টু 10 to the power 5 dyne so etu is a expression so etu is a relationship between Newton and dyne etu hotai monot rakhiba kotha to Newton and dyne or relationship to etu okay so yar pasot main bostu keta man ami alochona korim unit board or kisman unit ase so jeneke etu absolute unit kita gom pala next is a gravitational unit of force aru kisman ase gravitational unit of force gravitational unit of force ki hoy gravitational unit of force so gravitational unit of force ami jodi uliabo jao first ote gravitational unit of force to ki hobo due to gravity itak tumar tar jodi force to jodi 1 kilogram weight hoy to gravitation unit of force hoje 1 kg weight buli likhe 1 kg weight to 1 kg weight mane kiman or 1 kgf buli likha so 1 kgf 1 kg weight mane hol 9.8 newton mane eta particular body eta suppose tolole pori aise due to gravity okay ya mass kiman hobo thakiba mass aru acceleration due to gravity kiman hobo 9.8 meter per second square etu hodai hoy tolle jodi pori ahe ta gravity to so 9.8 newton hoi jabo okay so etu koy gravitational unit of force so SI gravitational unit of force to hoise etu next CGS ot ki hobo CGS ot 1 gram weight or 1 gram gmf gram f so etu ki hobo 980 ki hobo dyne so egita bostu tumaloke monot thoba etu egita main bostu egita monot thole hoy gol aru beleg na lage so ekhini hoise tumar main bostu buji pala so etia etu hoise gravitational unit of force so gravitational unit of force tuk ami eneke explain koribo paro so yar pasot etia Newton first law of motion to kompalo Newton first law of motion or kotha ami already korlu Newton first law kolu Newton second law kolu Newton first law Newton second law and Newton third law to ami next class ot alochona korim aji Newton first law second law khini ke alochona korilu ta Newton first law second law khini ju buji pala so ei gute formula khini pura ami ketaman bostu kompalo ki bostu formula kompalo etia amar briefly jodi ami bostu eta kom ta ki buli kom first ote ek number ki hobo linear momentum equation ami ki palu linear momentum is equal to what momentum is equal to ami ki palu p is equal to what mv okay number 2 ki palu according to Newton's second law of motion ki palu mothoba linear momentum mane p into mv according to Newton's second law second to ki palu according to Newton's second law of motion Newton's second law of motion according to Newton's second law of motion ki jano already akoi par mo tomalok koi disu applied force is equal to what applied force is equal to rate of change of momentum etu paisilu rate of change of momentum mane ami eneke likhibo paru f is equal to dp by dt aru ki likhibo paru ma buli likhibo paru aru ki likhibo paru m v minus u divided by t hobo na hobo eneke ki likhibo paru m into v minus u divided by t jodi likhu etuk ami ki buli likhibo paru mass into acceleration so egita formula tumaluke egita bostu janibo lagibo aru ketaman bostu ki asile 1 newton is equal to kiman palu ami 10 to the power 5 dyne ebu bostu mot thobo lagibo next aru ki palu 1 kg weight is equal to ki palu 9.8 newton aru 1 grams f is equal to kiman 980 dyne boli palu ei bostu khini aji jitu khini class ot alochona korilu ei gute khini bostu ami aji class ot ei khini bostur upor discuss korilu aru tomaluke sake ei khini bostu buji paisa
ওকে সেইখিনি বস্তুৱে আমি আজি আলোচনা কৰিলোঁ ওকে এইখিনি আজি নিউটনছ লজ অফ মোশ্যনৰ ওপৰত আজি আমি কি টপিক আলোচনা কৰিলোঁ নিউটন ফাৰ্ষ্ট ল ইনাৰ্চিয়া আৰু নিউটন ছেকেণ্ড ল এইখিনি ভালকৈ মন দিয়া আজিলৈ এইখিনিতে ৰাখিছোঁ কাইলৈ নেক্সট ক্লাছত আমি ইয়াৰ থাৰ্ড লটো ডিছকাছ কৰিম থেংক ইউ